বেলতলা পূজা আর গুয়াহাটি কোট কোট ভাল লাগা আমি কালি আহি পূজা সাবলে আজি নাহো আজি ভাগৰ জুবৰে আছো এটো বেলতলা পূজা মণ্ডপ লক্ষী মন্দিৰৰ আমি আজি আগব আইসক্রিম খাইছিলো ন অ এই সাইডৰ আছে অ আজি অকমান দেখুৱাই লৈছো কালি ভিৰৰ মাজত দেখুৱাব নোৱাৰিব পাৰো পূজা চাম বুলি আমি গোটেইকেইজনী ওলাই আহিলোঁ আৰু কেইজনীমান আহি আছে এইটো কাৰণে অকণমান সময় ৰখি দিব লাগিব এফালে কেমেৰামেনো আহি আছে লগ খাই পিনি পূজা চাম এতিয়া বেলতলাত আমি পূজা চাবৰ কাৰণে আহিছোঁ মানুহৰ ভিৰ চাওক আজি সপ্তমী হয় আজি ইমান মানুহ নহ'ব কালিহে বেছি মানুহ হ'ব মানুহ নহ'ব যদিও মানুহ আহি আছে এতিয়া লাহে লাহে মানুহ হ'বহে এতিয়া আমি বিশাল পাইছোঁহি মণ্ডপটো অকণমান দূৰত আছে এতিয়া ভিতৰলৈ মানে তাত গৈ পিনে দেখিম কিমান মানুহ ভিৰ আছে এতিয়া আহি আহি পূজা মণ্ডপৰ ওচৰ পালোহি আৰু এইফালে একদম মন্দিৰৰ ফ্ৰণ্টতে এনেকৈ থ্ৰি ডি হিচাপে মানে দুৰ্গা মায়ে কেনেকৈ অসুৰক বধ কৰে সেইটো থ্ৰি ডি হিচাপে দেখুৱাইছে এইফালে থিম এটা আৰু এইবোৰ যিটো ঘৰ বনাইছে এইটো চাইনিজৰ টাইপৰ ঘৰবোৰ বনাইছে আৰু এইটো চাবৰ কাৰণে মানুহৰ ভিৰ চাওঁ এইটো যেতিয়া ষ্টাৰ্ট কৰি দিয়ে যেতিয়া লাইট চাইট অন হৈ যায় যেতিয়া একদম চাউণ্ডবোৰ শুনে মানুহ একদম লগে লগে ইয়াত পূৰা মানুহৰ ভিৰ হৈ যায় আৰু যেতিয়া অফ হৈ যায় আকৌ মানুহ খালী হৈ যায় এতিয়া ষ্টাৰ্ট হৈছে কাৰণে মানুহবোৰ আকৌ চাবৰ কাৰণে আহিছে আৰু আগফালে জগাই নাচি থকাও আছে সেইকেইটাও বাৰু মই দেখুৱাম এতিয়া মাতৃৰ চেনেহৰ আমাৰ তাতেই যদি মিহলি হয় আপোন ঔৰসৰ কেঁচুৱাটিৰ সু ঘৰ
পোহৰত নকৰি পিনি এটা আন্ধাৰত কৰিব কাৰণে আহিছো আমি পূজা চাই চাই ঘূৰি আছো ইফালৰ পৰা ইফালে অকণমান সময় ভাগ ভাগ হৈ দিওঁ আকৌ লগ খাওঁ এতিয়া গোটেইকেইটা মিলি কিবা এটা খাম বুলি ভাবিছোঁ ভিৰৰ মাজত ভিডিঅ' কৰিব নোৱাৰি ভিডিঅ' কৰিম বুলি ভাবিছিলোঁ কিন্তু বেক কেমেৰাত উঠোৱা হৈছে ফ্ৰণ্ট কেমেৰাত উঠাবলৈ মানে পৰা নাই ইমান মানুহ ভিৰ হাতখন মেলিবই নোৱাৰি ত' এতিয়া কিবা খাই বৈ মেলি লওঁ তাৰপিছত বাকীকেইটা পিছত কৰি আছোঁ কালিও পূজা চাব লগা আছে কালিও দেখুৱাম ত' এতিয়াৰ কাৰণে বাই বাই কেমেৰাটো লাহে লাহে আন্ধাৰ হৈ আহি আছে একো দেখি নাপাম ত' পোহৰ হ'লেও মানুহ বহুত ভিৰ এবাৰ মই এনেকৈ দেখুৱাওঁ দেই এইফালে পোহৰ হয় কিন্তু মানুহ ইমান ভিৰ হৈ আছে মোৰ হাত এতিয়া ইমানতে আজিটো আজি পূজা চোৱাটো ইমানতে সামৰি দিছোঁ মানে ভিডিঅ' কৰাটো বেক কেমেৰাত কৰি থৈছোঁ বাৰু যি যি দেখাব লাগে এটাই কৈছে ইমান জলদি সামৰিলানে বুলি পূজাৰ উৎপাত মাজে মাজে চলি আছে মানে মা পূজাৰ মাজে মাজে চাব কিছুমানৰ কি বুলি ক'ম আৰু নকওঁ আৰু শব্দটো তহঁতৰ ৱৰ্ডে শুনিব নে কি বুলি ক'ম আৰু নকওঁ আৰু এতিয়া ভিডিঅ' বনোৱাহেঁতেন দেখিলে যেন ইমানেই কিবা কিবি কৈ কৈ চিঞৰি চিঞৰি গৈছে ৱৰ্ডবোৰ মানে এতিয়া তাৰো ক'বও নোৱাৰি নিজৰ নিজৰ মতে ঘূৰিছে আৰু ত' আমি এতিয়া ঘূৰি মেলি আহিলোঁ এতিয়া খাই বৈ মেলি আমি যাম আৰু সৰু লাগি গৈছে খোজকাঢ়ি ত' কালি আকৌ পূজা চাবৰ কাৰণে ওলাই আহিম কালি বেলেগ কেইজনীৰ ফ্ৰেণ্ডৰ লগত আহিম ত' কালিও পূজা দেখুৱাই আছোঁ আজিৰ দিনটোৰ পূজাটো ইমানতে সামৰো এতিয়া বাই বাই কেমেৰামেনে সুধিছে কালি মোক আনিবানে নানা বুলি অভিয়াছলি কেমেৰামেন আহিব কাৰণ মায়ে কেমেৰামেনক পূৰা একদম ষ্ট্ৰিক্ট হেৰি দি পঠিয়াইছে কি বুলি ক'ম পূৰা মানে কৈ পঠিয়াইছে যে মোক পূজা টাইপত হাত নেৰিবলৈ কাৰণে আমাৰ লগতে থাকিবলৈ সেইকাৰণে কালিও আহিব এতিয়া ট্ৰেফিকৰ ওচৰত পালোঁহি বেছি বেগ বেগাই নাথাকোঁ ভিডিঅ'টো বন্ধ কৰিছোঁ বাই বাই মানুহে মোক পোকলা বুলি নগ'লে হ'ল আমি এটা ফালে পূজা চাই মেলি এতিয়া বেলতলা বজাৰৰ ফালে পূজা চাব আহিছোঁ মানে আমি ৰুমলৈ যাম বুলি ভাবিছিলোঁ তাৰপিছত ইফালে দেখিলোঁ লাইটিং ত' ভাবিলোঁ এফালেও পাক এটা মাৰি যাওঁ বুলি ত' এতিয়া আহিছোঁ এফালে বজাৰ আছিলে কাৰণে পূৰা ভিৰ হৈ আছে ভিডিঅ' কৰিবলৈও প্ৰব্লেম হৈছে তথাপি অকণ উঠাইছোঁ আৰু হা এতিয়া পোহৰ হৈছে এইটো পেণ্ডেলটো দেখি পিনি চাম বুলি আহিলোঁ এতিয়া এইটো বেক কেমেৰা এনেকৈ দেখুৱাম এইফালে মন্দিৰ আছে ইয়াতে পাতে পেণ্ডেলটো দেখি পিনি গুচি আহিলোঁ চাবৰ কাৰণে ইয়াতে এপাক দূৰৰ পৰা সেৱাটো লৈ পিনি ৰুমলৈ যাম মানে কালিহে একচুৱেলি মেইন পূজাটো হয় সেইকাৰণে আমি কালিলৈকে মানে থৈ দিছোঁ ভালকৈ যে কালিয়ে ভালকৈ ফুৰিম আৰু আজি এনেই থুলমূলকৈ ঘূৰি লৈছোঁ লগৰকেইজনী অফিচৰ পৰা আহি পিনি বেছিও মানে ভাগৰ লাগি আছে বেছিকৈ ঘূৰিব নোৱাৰে সেইটো কাৰণে এনেই থুলমূলকৈ চাই মেলি কালিহে ভালকৈ চাম এতিয়া সেৱাটো লৈ মেলি লওঁ